অরুণাচলৰ প্ৰৱেশদ্বাৰত অসমীয়াৰ প্ৰতিবাদ। দুজন যুৱকক হত্যা কৰাৰ ঘটনাৰ ন্যায় বিচাৰি প্ৰতিবাদ। অসমীয়া যুৱকক হত্যা কৰা অৰুণাচলী দুৰ্বৃত্তক অসম আৰক্ষীৰ হাতত গতাই দিয়াৰ দাবীত প্ৰতিবাদ। যিকেইজন পাঁচজন দুৰ্বৃত্তই গুলী মাৰিছিলে তেখেতসকলক অতি সোনকালে ধেমাজি পুলিচ প্ৰশাসনৰ হাতত গতাই দিয়ক। হাৰমচেৰ গুমটো গেটত লখিমপুৰ জিলা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ। প্ৰতিবাদকাৰী সংগঠনটোৱে মৃতকৰ আত্মীয়ক 50 লাখ টকাৰ ক্ষতিপূৰণ দিবলৈ চৰকাৰকে দাবী জনাইছে। যদি তেখেতসকলৰ তাত যদি অৰুণাচলৰ চৰকাৰ তাত যদি আমাৰ অসমৰ মানুহে যদি কিবা গণ্ডগোল কাম কৰিলে হেনে বা বেআইনী কাম কৰিলে লগৰ লগৰ ৰাতিটোৰ ভিতৰত আহি পুলিচে এৰেষ্ট কৰি অৰুণাচলৰ ভিতৰলৈ লৈ যোৱা দেখা পাইছোঁ বা শুনিছোঁ। গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ এটাই দাবী, এটাই মূল দাবী যে অতি পলমে এই 5জন দুৰ্বৃত্তক অসম চৰকাৰৰ হাতত তথা ধেমাজি প্ৰশাসনৰ হাতত গতাই দিয়ক আৰু 50 লাখ টকা যিসকল নিহত হ'ল তেখেতসকলক ক্ষতিপূৰণ দিয়ক। অৰুণাচলৰ যিবোৰ নাগৰিক আছে সেই নাগৰিকে অসম মাটি ভূমি দখল কৰি আছে। আজিৰ পৰা নহয়, আপোনালোকে জানে যে বহু বছৰৰ পৰা তেখেতসকলে ভূমি বেদখল কৰি আছে, কিন্তু অসম চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ ফলত আজি যিটো আমাৰ ঘটনাটো ঘটি গ'ল, এই ঘটনাটো ইয়াৰে এটা প্ৰতিফলন বুলি আমি ক'ব বিচাৰিছোঁ। আৰু আমি যিটো দাবী জনাইছোঁ যে অৰুণাচল প্ৰশাসনক বা অৰুণাচলৰ যি চৰকাৰ আছে সেই চৰকাৰে যিবোৰ নিহত ব্যক্তি আছে তেখেতসকলক 50 লাখ টকাৰ এটা একালীন সাহাৰ্য তেখেতে প্ৰদান কৰিব লাগে। আৰু অসম চৰকাৰক আমি বাৰম্বাৰ অনুৰোধ জনাই আছোঁ, যেখন আমি মেমৰেণ্ডামতো লিখি দিছোঁ যে যিসকল ঘৰত এই হত্যাকাণ্ডটো হ'ল বা নিহিত হৈছে যিসকল ঘৰত সেইসকলে এটা নিৰ্দিষ্ট চাকৰিৰ ব্যৱস্থা তেখেতসকলে কৰি দিব লাগে। ব্যুৰ' ৰিপৰ্ট লক্ষীমপুৰ টুডে। হয় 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 হয়।